প্ৰচেষ্টা ব্যৰ্থ হৈছে দুশাসন। তথাপিও নিৰুৎসাহী নহয় মই। অজস্ৰ সৈন্য নিধন হ'ল অংগৰাগ। সৈন্য নিধনত ভীষ্ম দুৰ্ণয়তো বাধা দিব নোৱাৰিলে দুশাসন। সেইটো হয়, সেই আস্থাৰ অপব্যৱহাৰ কৰিব খোজা নাই মই দুশাসন। কৌৰৱৰ লগত পাণ্ডৱৰ লগত কৌৰৱ হাৰিবলৈ হ'লে আমি জন্ম ধাৰণ কৰাৰ কথা মিছা। ক্ষণ বুলি ইয়াৰ কোনো মূল্যই নাথাকে। পাণ্ডৱৰ জয় এটা স্বপ্ন আৰু কৌৰৱৰ পৰাজয় এটা দুঃস্বপ্ন। কুৰুক্ষেত্ৰ পঞ্চ পাণ্ডৱৰ ভিতৰে হ'ল ঘৰত শিয়াল শগুনে মংগ সেইদিনা মোৰ কিমান আনন্দ লাগিব। সেই শুভদিন অতি শীঘ্ৰেই আহি আছে দুশাসন। আহিবই লাগিব। দুৰ্যোধন দুশাসনৰ পৰা শকুনিৰ মন্ত্ৰণা ইমান ধেমালিৰ কথা নহয়। তুমি অলপ অপেক্ষা কৰক, মই দাদাক জনাই থৈ আহোঁ। কৃষ্ণ নৰৰূপী নাৰায়ণ তথাপি অৰ্জুনৰ মৃত্যুত হস্তক্ষেপ কৰিব নোৱাৰিবা কৃষ্ণ। অৰ্জুনক ৰাখিব নোৱাৰিবা। পাণ্ডুৰ পুত্ৰ বিৰাট ৰজাৰ ৰান্ধনীয়ে কৌৰৱক পৰাস্ত নকৰিলে কিয়? কৌৰৱৰ পাদহেদি পাপিষ্ঠ চকুৰ সন্মুখতে মৃত্যুপতি যাব পৰা পলাই নিৰ্বিঘ্নে দিছো অনুমতি। নহ'লেও হাতৰ মুঠি খুৱায়ো চেষ্টায়ে দিওঁনে তোমাক। জননীৰ আৰাসৰ লাৰু আচলেৰে মুখ মচি কি হ'ব আপোনাৰ? তোমার গদাধারী ভাই বিকুদর খামদক দহন করা অর্জুন কোচ অকাল হরিয়া অবস্থা এরি কোট পলাল মাতৃর নয় প্রাণ কর্তা বলে তার কবিতা করার
যদি পুনর্বার মৃত্যুপতি তুমি মোর মৃত্যুপতি জোয়া জোয়া বুদ্ধিহীন বিনাশটা নহয় ভগবান মুক্তি দিছো তোমাক মুক্তি দিছো ইচ্ছা করা হলে কৌরবর লৌহ পিঞ্জরাত বন্দী করি তব পারিহেতেন তোমাক কিন্তু কিন্তু কর্ণই নকরে প্রতিজ্ঞা ভঙ্গ কর্ণর প্রতিজ্ঞাই হইছে জীবনের হার কৃষ্ণ খংগীতে আজি সান্ত্বনা দিব নোৱাৰে কৃষ্ণ যুদ্ধত আমাৰ পৰাজয় হৈছে শত্ৰু ভংগ পৰাজয় হৈছে কেনেকৈ পৰাজয় হ'ল মই অসুস্থ হৈ লগতে লাগি থাকোঁতে কলৈ দুৰ্জয় বিক্ষোভে আহি আমাৰ দেহতে দাদা নকুল সহদেৱ সকলো পৰাজয় প্ৰাণ প্ৰণে চেষ্টা কৰিছিল যদিও তেওঁ চেষ্টাও ব্যৰ্থ হ'ল সেইবাবে চিন্তা নকৰিব কান্ত আপোনাসকল ভালে থাকিলে কৌৰৱে আমাক একো কৰিব নোৱাৰে কিন্তু আজি ধৰ্মৰাজৰ আগত কেনেকৈ মুক্তি পাম কিহেৰে জানক প্ৰভু মই যদি অস্বস্থ আমাৰ লগতে লাগি নাথাকি কৰ্ণক প্ৰতিৰোধ কৰিলোহেঁতেন না অনুতাপ কৰিলে কি হ'ব হৈ গ'ল অনুতাপ কৰি লাভ নাই কিন্তু আজিৰ জয়ে অনুৰাধী দুৰ্যোধনৰ তেজ সেনা যথেষ্ট উৎপাদিত হ'ব সেইদিনৰ পৰাজয়ে আমাৰ সেনা হতাশ কৰিব নোৱাৰে না
যদি ধৰ্ম আছে, যদি পাপ পুণ্যৰ বিচাৰ আছে, তেন্তে সেই দুৰ্যোধনৰ পৰাজয় হ'বই হ'ব। তোমাৰ বাক্যই যেন সত্য হয়। না মহাৰাজ আহিছে। আহিছে